Hello, hi friends. Welcome to my channel Indra's Vlog. Aru moi asu amar ghoror pispine thoka kolgosor bari tu. So eta kotha to hol ki je ajikali manu bilake pahori goise. Ajikali to ready made plate ulaise. So hai karone moi bhabisu ki kolor donat ebar mor bachchak bhat khwai experience to diar karone chesta korim. Tene bolok ইয়াতে মই আমি কলগছ কাটিম তাৰ পিছত কলৰ দনা লৈ যাম ঘৰত আৰু কলৰ দনা হেটো কেনেকৈ ভাত খাও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বলক কেনেকুৱা কৰিম এবিলাখন কলৰ দনা ইয়াতে এনেকৈ কাটি এনেকৈ এটো দনা হয় ইয়াতে ভাত আৰু এইবিলাক হল এলাল পাত এইটো কলৰ দনা আৰু এইটো পাতত কেনেকৈ ভাত খায় আপোনালোকে দেখক আমি কলৰ পাত বিলাক কাটি আনিলো কাটি আনাৰ পিছত এতিয়া আমি ঘৰত এতিয়া ভালকৈ ধুই লম এতিয়া ধুই আছে আমাৰ বাইটিয়ে ধুই আছে আমি প্ৰথমতে চাই লম কেনেকৈ ধুই আছে এইয়া কলৰ পাত বিলাক এইবিলাক ধোৱা গ'ল এইবিলাক এইটো হল কলৰ ঢকুনা আৰু এইবিলাক কলৰ পাত ইয়াতে ভাত আৰু ইয়াতে মাংস ৰেডি হৈ গৈছে এতিয়া আমি খাম এতিয়া আৰু কি আছে আমি চাই লম নেমু টেঙা মানে কলৰ পাততে গটে হ'ব আজি কলৰ পাত এইবিলাক কলৰ এই সাইড বিলাক কাটি দিয়া গৈছে তাৰপিছত এতিয়া এই কলৰ পাততে নিমখ জলকীয়া এইবিলাক সব ৰেডি হৈ গৈছে কিন্তু আমাৰ বাচ্চাবিলাকক কেতিয়াও এনেকুৱা ধৰণৰ অনুভৱ আপোনাক দিয়া নাই কেতিয়াও কলৰ ঢকুনা বা কলৰ পাতত কেনেকৈ খাই কেনেকুৱা আমেজ এটা পোৱা যায় আমি আগতে খাইছিলো কিন্তু সেইকাৰণে ভাবিছো কি এইবাৰ আজি এবাৰ ইহঁতক এটা নতুন এটা এক্সপিৰিয়েঞ্চ এটা দিওঁ বাচ্চাকেইটাক So, বাচ্চাকেইটা ৰেডি হৈ গৈছে সিহঁতৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা ধৰণৰ কেনেকুৱা ভাৱ হৈছে এই কলৰ পাত আগত ৰাখি এইটো মই আমি সুধিম ৰিজন কেনেকুৱা লাগিছে মোৰ মামী বাবা শুনিছো মামী বাবাই মানে কলৰ লিপত খাইছিলে আজি মানে মই তুমি নতুনকৈ এক্সপিৰিয়েঞ্চ কৰিবা ন কলৰ পাতত খোৱা নতুনকৈ এক্সপিৰিয়েঞ্চ কৰিম বঢ়িয়া ইজানো আছে ইজানে এক্সপিৰিয়েঞ্চ কৰিব ইজানে দাঁতকেইটা ওলাই ওলাই এতিয়া এক্সপিৰিয়েঞ্চ এটা আমি খোৱা ষ্টাৰ্ট কৰিম আমাৰ খোৱা শেষ হৈ গ'ল আমি ভিডিঅ'টো ইয়াতে শেষ কৰিব ওলাইছো কলৰ পাতত আমি আগতে খাইছিলো কলৰ পাতত আৰু আজি আমাৰ বাচ্চাক কলৰ পাতত খুৱাই তাহাঁতক এটা নতুন এক্সপিৰিয়েঞ্চ এটা দিলো মোৰ লগত আছে কেনেকুৱা লাগিছে সিহঁতক এবাৰ সুধি লওঁ লাষ্টৰ বাবে আৰু আমি বিদায় ল'ম এই ভিডিঅ'ৰ পৰা চ' কেনেকুৱা লাগিছে তোমালোকৰ কলৰ পাতত খাই Today we experienced very good things. Yeah, experience very good. Wow. And you? কেনেকুৱা লাগিছে তোমাৰ একদম ভাল লাগিছে ভাল লাগিছে তেনেহলে আপোনাৰ বাচ্চাকে কলৰ পাতৰ খোৱা এক্সপিৰিয়েঞ্চ দিব আপোনালোকেও যদি এনেকুৱা সুবিধা পায় কলৰ পাতত খোৱাৰ তেনে আমিতো খাইছোলে তেনেহলে আপোনালোকৰ বাচ্চাক কলৰ পাতত খোৱাৰ যিটো সোৱাদ তাক দিয়াৰ কাৰণে চেষ্টা কৰিবে তেনেহলে টিল দেন গুড বাই এণ্ড সি ইউ ইন মাই নেক্সট ভিডিঅ' বাই বাই and like subscribe and share also Indra's Vlog bye bye bye